নমস্কাৰ আমি চাই আছো টাৰ্গেট 500 সিৰিজৰ এপিসোড নাম্বাৰ 24 আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেল হাফব্ৰেইনলৈ সো আমাৰ আজি এপিসোডটো স্পেশাল হ'ব কাৰণ আমি F1 ৰ পৰা F12 আমাৰ কিবৰ্ডৰ যোনটো 12টা ফাংচন কিজ থাকে এই ফাংচন কিজ কিটা কেনেকৈ আমাৰ এক্সেলৰ লগত এছ'চিয়েটেড ইয়াৰ একশনছ বিলাক কি হ'ব এক্সেল শীট এখনত আমি হেতু ডিসকাস কৰিম ডিটেইলছত ডিসকাস কৰিম আৰু উইথ এক্সাম্পলছ মই আপোনালোকৰ লগত গোটেইবিলাক স্ক্ৰিনশ্বট শ্বেয়াৰ কৰিছো সো আপোনালোকে ভিডিওটো লাষ্টলৈকে চাব যাতে কোনো ইনফৰমেশন মিস নকৰে ওকে সো আহক আৰম্ভ কৰো আজিৰ এপিসোড আৰু প্ৰথমটো যোনটো ফাংচন কি দ্যাট ইজ F1 ৰ কাম কি হয় হেল্প ওকে সো মানে কি আপুনি এক্সেল শীট এখনত কাম কৰি আছে এট এনি পইণ্ট অফ টাইম কিবা এটা হেল্প বা ইনফৰমেশন লাগে আপুনি F1 টিপি দিলে আপোনাৰ এই এক্সেল হেল্প ডায়লগ বক্স এক্স্যাক্টলি এনেকৈ এটা ওলাই আহিব য'ত আপোনাৰ যি ৰিকুৱাৰমেণ্ট ইয়াত আপুনি কোৱেৰি আপুনি লিখি দিয়ক টাইপ কৰি দিয়ক সাৰ্চ ক্লিক কৰি দিয়ক ই গৈ কি হ'ব আপোনাৰ office.com ত কানেক্ট হ'ব আৰু আপোনাৰ ইন্টাৰনেট অবভিয়াসলি লাগিব সো ইন্টাৰনেট নহলে আপুনি F1 অপচনটো ইউজ কৰিব নোৱাৰিব সো কানেক্ট হৈ আপোনাৰ হে হিচাপত যি ইনফৰমেশন লাগে ইয়াত ওলাই যাব ওকে সো নেক্সট F2 অপচনটো কাম কি এডিট ই বেসিক্যালি কি হয় আপোনাৰ ডাবল ক্লিক মাউসটো যেতিয়া আমি ডাবল ক্লিক কৰো কি হয় আপুনি যিকোনো এটা বস্তু লিখিবৰ কাৰণে এই কাৰ্সাৰটো যোনটো মাউসৰ ইয়াৰ আপোনাৰ ব্লিংকিং কাৰ্সাৰটো আপোনাৰ এনেবল হৈ যায় নহয় জানো এটা ইয়াত আপোনাৰ এক্সাম্পল চাওক মই জাস্ট ক্লিক কৰিছো অকল সিলেক্ট হৈছে সেলটো ইয়াত ক্লিক কৰিলে অকল সিলেক্ট হৈছে মই কিবা লিখিব পাৰিম জানো নোৱাৰো তো লিখিবলৈ আইডাৰ মই ডাবল ক্লিক কৰিব লাগিব তেতিয়াহে এনেকৈ ইয়াত আপোনাৰ ব্লিংক কৰি আপোনাৰ আমাৰ কাৰ্সাৰটো আহিব নহয় জানো সো আপুনি হেতু নকৰি F2 কৰি দিলে ইয়াত দেখিছে আপোনাৰ এই F ৰ আগত এটা আমাৰ ব্লিংকিং কাৰ্সাৰডাল আহি গৈছে লিখিবৰ কাৰণে সো F2 কামটো হৈছে হেতু আপোনাৰ এডিট তাৰ মানে যিকোনো এটা বস্তু এডিট কৰিবৰ কাৰণে বা লিখিবৰ কাৰণে F2 লাগে F3 কামটো কি হৈছে টু পেষ্ট এ সেল নেম ইফ দা সেলস হ্যাভ বিন নেমড ওকে তাৰ মানে কি কৈছে অকল শীটস বিলাক নহয় কেতিয়াবা আমি দৰকাৰ হলে আমি যদি দৰকাৰ হয় গোটেই সেলস বিলাক আমি প্ৰত্যেকটো সেলস আমি নেম কৰিব পাৰো এটো কেতিয়া দৰকাৰ হয় যেতিয়া ধৰক আপোনাৰ এই সেল এতিয়া মই ইয়াতে আপোনাৰ এক্সাম্পল দেখাইছো আপোনালোকে চাইছে ইয়াত মই জুম কৰি দেখাব চেষ্টা কৰিছো সক এই 6 আছে হয় মই 6 টো আপোনাৰ নেমিং কৰিলো যেনিবা কেনেকৈ কৰিব ৰাইট ক্লিক কৰি ডিফাইন নেম কৰিব ডিফাইন নেম কৰিলে এনেকৈ নিউ নেম বুলি আপোনাৰ ডায়লগ বক্সটো আহিব ইয়াত আপোনাৰ মই ABC বুলি আপোনাৰ নেমটো সেভ কৰি দিলো ওকে সো নেমটো সেভ কৰি দিয়া পিছত এতিয়া সক মই নেক্সট বুলে মোৰ ভাগৰ শীটখনত কাম কৰোতে মোৰ এই বাক্স এই সেলটোত মোৰ বুলে এটা ভ্যালু মই এন্ট্ৰি কৰিব আছে আৰু কি ভ্যালু এন্ট্ৰি কৰিব আছে কিবা এটা বুলে ডাঙৰ বুলে নাম্বাৰ এটা আছিল যোনটো মই নেমিং কৰি থৈছিলো ABC 6 নহয় বুলে কিবা এটা কমপ্লেক্স নাম্বাৰ সো ABC তো মই F3 টিপিলে কি হ'ব দেখিছে ইয়াত পেষ্ট নেম এই ডায়লগ বক্সটো আহি যাব আৰু ইয়াত মই সেলস বিলাক কি নামেৰে সেভ কৰিছিলো ইয়াত আহিলে মই ABC লাগে ক্লিক কৰি দিলো ABC ক্লিক কৰাৰ লগে লগে আপুনি চাব ইয়াত আপোনাৰ ABC এন্টাৰ মাৰি দিয়াৰ লগে লগে A6 কি হয় আপোনাৰ এই 6 ৰ যোনটো ভ্যালু আছিল আমি যোনটো নেমিং কৰিছিলো এই ভ্যালুটো ইয়াত আপোনাৰ ইয়াত বহি গল ৰাইট সো এনেকৈ আপোনাৰ এটা সেলৰ আপোনাৰ নাম দি আপুনি হে সেলটোৰ ভ্যালুটো আপুনি পেষ্ট যেটা নামটো পেষ্ট কৰে ভ্যালু পেষ্ট কৰিবৰ কাৰণে F3 টো আমাৰ ইউজ কৰা যায় সো F4 টো কি হয় while typing a formula switch between absolute relative আৰু ৰেফাৰেন্স মানে আপোনাৰ মই মিক্সড absolute আৰু relative reference এটা এপিসোডত বুজাইছিলো বাট এটা কামটো কি হয় F4 কেতিয়া আপুনি যেতিয়া এটা ফৰ্মুলা লিখিব ইয়াত যেনেকৈ মই ধৰক সাম মই ইয়াতে আপোনাৰ জুম কৰি যদি দেখাও ইয়াত আপোনালোকে দেখিছে মই ইয়াত ডেটা এন্ট্ৰি কৰিছো মই 22 + 48 + 65 মই এড কৰিছো সো 22 মানে আপোনাৰ I13 J16 K4 হয় না সো ইয়াত মই ভাবিছো যে নেক্সট সাম কৰিলো মই সাম কৰাৰ পিছত মই আপোনাৰ ভ্যালু পালো যেনবা 135 ওকে ইয়াত দেখিছে আপোনালোকে সো আপোনাৰ যোৱাকালি মই এটা ফৰ্মুলা আমি শৰ্টকাটটা ডিসকাস কৰিছিলো কন্ট্ৰোল প্লাস আপোনাৰ এটো সিম্বল এই সিম্বলৰ কথা কৈছিলো আমাৰ এস্কেপ কি তলত থাকে নহয় জানো আপোনাৰ এনেকুৱা আৰু ৰুপি সিম্বল আৰু এনেকৈ থাকে সো এটো ক্লিক কৰিলে কি হয় আপোনাৰ নৰ্মেল ভ্যালু আৰু আপোনাৰ ফৰ্মুলা শীট ইয়াৰ মাজত আপোনাৰ চেঞ্জেস হয় নহয় জানো ইয়াত এতিয়া মই আছিল মই ক্লিক কৰিলো কন্ট্ৰোল প্লাস এটো আপোনালোকে দেখিছে মোৰ এই ফৰ্মুলা আপোনাৰ অলৰেডি ফৰ্মুলাটো ওলাই গল ৰাইট এতিয়া মই কি হ'ল এই ফৰ্মুলাটো মই ভাবিছো যে এই ফৰ্মুলাটোত মোৰ যিয়ে হক নহক মোৰ এই 65 টো এনি টাইম ফিক্স থাকিব তা মানে মই এটো এড কৰো কিন্তু প্ৰত্যেকবাৰে 65 টো মই লক কৰিব বিচাৰিছো এই সেলটো ঠিক আছে এই সেলটো এড্ৰেছ কি আছিল K14 তো মই K14 ৰ আগত যদি গৈ মই F4 প্ৰেছিং F4 ওয়ান টাইম দেখিছে এবাৰ ক্লিক কৰি দিয়াৰ লগে লগে ইয়াৰ আগত ডলাৰ আহি গল তাৰ মানে ডলাৰ K মানে মোৰ কলম K ফিক্স $14 means মোৰ ৰো 14 is fixed right so next আপুনি যদি চাই ইয়াত আপোনাৰ এবাৰ মই আকৌ দুবাৰ মানে এবাৰ আৰু এবাৰ F4 ক্লিক কৰি দিয়াৰ লগে লগে এবাৰ 14 ৰ আগত অকল ডলাৰ থাকিলে কিন্তু K আগৰ পৰা ডলাৰটো আঁতৰি গল তাৰ মানে মোৰ কি হ'ল এবাৰ মোৰ অনলি আপোনাৰ 14 ৰো 14 is fixed right but K কলমটো ফিক্স নহয় এটো মোৰ ফিক্স নহয় মোৰ এটো চেঞ্জ হ'ব পাৰে বাট এটো মোৰ ফিক্স হৈ গল সো সিমিলাৰলি মই আকৌ এবাৰ যদি টিপি দিও তেনেকৈ আপুনি যদি চাই এবাৰ K পৰা এবাৰ ডলাৰটো
কে আগত আহি 14ৰ পৰা আঁতৰি গ'ল তাৰমানে এবাৰ মোৰ কলমটো ফিক্স হৈ গ'ল চ' ইট ডিপেণ্ডছ অন ইয়'ৰ ৰিকুৱাৰমেণ্ট আপোনাৰ যেনেকৈ লাগে সেই হিচাপত আপুনি এবাৰ টিপে দুবাৰ টিপে তিনিবাৰ টিপে সেই হিচাপত আপুনি F4টো টিপি নিজৰ কোনটো চেল বা কি লক কৰিব বিচাৰে আপুনি কৰিব পাৰে চ' ইয়াৰ F4ৰ ফাংচন হৈছে সেইটো চ' নেক্সট F5 মানে কি হৈছে গ' টু আপুনি এটা চেলত কাম কৰি আছে আপুনি F5টো টিপি দিলে ইয়াত আপুনি চাইছে ইয়াত ৰেফাৰেঞ্চ ইয়াত বোলে মই লিখি দিলোঁ B95 তাৰমানে আপোনাৰ B95 কলমত ডাইৰেক্টলি আপোনাৰ গৈ আপোনাৰ এই চেলটো এক্টিভ হৈ যাব তাত পাবগৈ আপুনি চ' মুভ বা গ' টু অপশ্যনটো F5ৰে আমি পাওঁ চ' F6 এণ্ড F10 বোথ হয় ছেইম ৰিকুৱাৰমেণ্টটো আমাৰ ছেইম হয় ইয়াত একশ্যনটো চৰি নট ৰিকুৱাৰমেণ্ট একশ্যনটো তো কি হয় F6টো তো মই এইটো আপোনালোকক আপোনাৰ এবাৰ বুজাব চেষ্টা কৰিম চাওক আমি নৰ্মেল এখন এক্সেল শ্বীট আৰু আমাৰ নৰ্মেল তেনেকুৱা এখন ষ্টেণ্ডাৰ্ড আমাৰ মেনিউ বাৰটো এইটো তেনেকৈ আছে অ'কে চ' আমি যি লাগে ইয়াত মাউচেৰে আমি ক্লিক কৰি আমি ইনচাৰ্ট হওক পেজ লেআউট হওক ক্লিক কৰিম বাট আপুনি যদি F6 টিপি দিয়ে F6 টিপি দিলে কি হৈ যাব ইয়াত চাওক আপোনাৰ এক্টিভ হৈ যাব আপোনাৰ মেনিউ বাৰখন কীবৰ্ডেৰে ইউজ কৰিবৰ কাৰণে এক্টিভ হৈ যাব ইয়াত আপোনালোকে যদি মন কৰিছে এই 1 2 ইয়াত FH এনেকৈ দেখিছে ভেলিউ বা আপোনাৰ লেটাৰ্ছবিলাক ইয়াত ডেডিকেটেডলি আপোনাৰ প্ৰত্যেকটো অপশ্যনৰ কাৰণে হৈ গৈছে এতিয়া মই ছাপ'জ ভিউ তলত আছে W মই যদি এবাৰ কীবৰ্ডত W টিপি দিওঁ তেতিয়া আপোনাৰ কি হ'ব এই ভিউ অপশ্যনটো আপোনাৰ ক্লিক হৈ যাব তাৰমানে মই কীবৰ্ডে অপাৰেট কৰিবৰ কাৰণে F6 আৰু F10 ইউজ কৰিব পাৰোঁ তেনেকৈ আকৌ তাৰ তলত LP এইবিলাক চব ওলাই গৈছে যি লেটাৰ আছে সেই হিচাপে টিপিব সেই হিচাপে সেই অপশ্যনবিলাক আপুনি চিলেক্ট কৰিব পাৰিব অ'কে চ' এইটোৱে হৈছে F6 আৰু F10ৰ কাম চ' আমাৰ নেক্সট আমাৰ F7ৰ কাম কি হয় স্পেলিং চেকছ আপুনি এটা স্পেলিং লিখিছে কনফিউজ হৈছে F7 টিপক সেই স্পেলিংটো ৰিলেটেড ইয়াত ছাজেশ্যনছবিলাক আপোনালোকে দেখিছে ইয়াত ওলাই আহিছে চ' একৰ্ডিং টু ডেট আপুনি যোনটো আপোনাৰ লাগে সেই হিচাপে আপুনি ৰেফাৰেঞ্চত আপোনাৰ স্পেলিংটো কাৰেক্ট কৰিব পাৰিব এইটো হৈছে F7 চ' নেক্সট F8ৰ কাম কি হৈছে টু এক্সটেণ্ড দি ৰেঞ্জ ইন ৰেফাৰেঞ্চ টু এ চিলেক্টেড চেল ইয়াত আপোনালোকে যদি চাই ইয়াত আপোনালোকে দেখিছে মই এবাৰ মাউচটো ইয়াত ক্লিক কৰিলোঁ তো ইয়াত হৈ গ'ল ঠিক আছে এক্টিভ হৈ গ'ল এইটো চেল নহয় জানো এবাৰ মই F8 যদি টিপি দিওঁ কেনেকুৱা হ'ব ইয়াত কাম মই আপোনালোকক আঁকি দেখাবলৈ বেছি ভাল পাম ইয়াত মই ছাপ'জ চিলেক্ট কৰিলোঁ এইটো ক্লিক কৰিলোঁ ইয়াত মই F8 টিপি দিলোঁ F8 টিপাৰ পিছত মই বোলে ইয়াত ক'ৰবাত ক্লিক কৰিলে কি হ'ব এই এৰিয়াটো চিলেক্ট হৈ যাব মই যদি এবাৰ ইয়াত ক'ৰবাত টিপি দিওঁ এই এৰিয়াটো চিলেক্ট হৈ যাব তাৰমানে ইলাষ্টিক হিচাপে এজ এ আমাৰ চাৰ্কেল কৰিলে আমি কি হয় চেণ্টাৰটো সদায় আপোনাৰ ফিক্স থাকে বাকী তাৰ ওচৰেদি আমি চাৰ্কেলটো নবনাওঁ জানো তো এই এটা পইণ্ট এটা চেল ফিক্স কৰি ইয়াৰ য'তে ইয়াত আছে মই ইয়াত দেখিছে ওপৰত ইয়াত ক্লিক কৰিছোঁ এইটো জেগা চিলেক্ট কৰি দিছে তেনেকৈ ইয়াত ক্লিক কৰিলোঁ এইটো জেগা চিলেক্ট হ'ল তেনেকৈ মই এবাৰ তলত ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এইটো জেগা চিলেক্ট হৈ গ'ল তাৰমানে এভৰিৱেৰ এইটো আপোনাৰ ফিক্স আছে 4ৰ ওপৰৰ চেলটো দেখিছে চিমিলাৰলি ইয়াতো একেই চ' F8ৰ কাম হৈছে কি আপোনাৰ আপুনি এক্সটেণ্ড এটা পাৰ্টিকুলাৰ চেলৰ যোনটো ৰেঞ্জ আছে সেই ৰেঞ্জটো আপুনি এক্সটেণ্ড কৰিব পাৰে ৰেফাৰিং টু এ প্ৰপাৰ বা এটা পাৰ্টিকুলাৰ চেলৰ অ'কে চ' নেক্সট F9ৰ কামটো কি হৈছে মেইনলি আমি ইভালুৱেটিং বা ডিবাগিং কি বুলি কোৱা যায় এইটো তাৰমানে এটা ফৰ্মুলা লিখিছে সেই ফৰ্মুলাটো আপুনি যদি চিলেক্ট কৰি আপুনি F9 এটা মাৰি দিয়ে ফৰ্মুলাটো ভেলিউ কি হয় সেই ভেলিউটো আপোনাৰ দেখাব ইভালুৱেট কৰিব বেচিকেলি এইটো কেতিয়া ইউজ কৰা এটা কমপ্লেক্স দেখিছে এইটো ফৰ্মুলা এই ফৰ্মুলাটো মই বহুত কিবা কিবি লগাইছোঁ তাৰ মাজতে মই বোলে বিচাৰিছোঁ এই মাজৰ এই পাৰ্টটো কি আনচাৰ হ'ব মই চেক কৰিব বিচাৰিছোঁ মই চিলেক্ট কৰি F9 মাৰি দিয়াৰ লগে লগে ইয়াৰ 2 ওলাইছে দেখিছে তাৰমানে আপুনি তেনেকৈ ইভালুৱেট কৰিব পাৰিব এটা ফৰ্মুলা F9ৰে যাতে আপোনাৰ কেতিয়াবা ভুল নহয় বা কিবা কমপ্লেক্স কেছত ইউজ হয় F9টো চ' F10 আমি অলৰেডি পাতিলোঁ F6ৰ লগত ছেইম F11ৰ কাম কি হয় আমাৰ চাৰ্ট ইনচাৰ্ট কৰা এইটো অলৰেডি আমি আগতে ডিছকাছ কৰিছিলোঁ নহয় জানো ইনচাৰ্ট এ চাৰ্ট টাইপ ইয়াত আপোনালোকে দেখিছে মোৰ ভেলিউ কিছুমান আছে হয় ইয়াত আপোনাৰ এটা এক্সাম্পলৰ কাৰণে যদি চাই ইয়াত প্ৰথম ইনিচিয়েলি বিফ'ৰ প্ৰেছিং F11 কেনেকুৱা থাকিব আমাৰ ইয়াত চাওক শ্বীট 1 আছে শ্বীট 2 শ্বীট 3 আৰু ইয়াত ডেটা মোৰ কিছুমান আছে নহয় জানো চ' মই এবাৰ কি কৰিলোঁ আপোনাৰ ডেটাটো চিলেক্ট কৰি এবাৰ মই F11টো প্ৰেছ কৰি দিলোঁ F11টো প্ৰেছ কৰাৰ লগে লগে আপোনালোকে ভালকৈ যদি মন কৰে চাৰ্টখন আহি গ'ল লগতে তাৰমানে কি হ'ল আপোনালোকে ইয়াত চাওক ইয়াত আপোনাৰ চাৰ্ট এখন এড হৈ গ'ল দেখিছে শ্বীট 1 শ্বীট 2 শ্বীট 3 আগৰ দৰে আছেই অ'কে চ' তাৰমানে চাৰ্ট এখন ইনচাৰ্ট হৈ গ'ল আপুনি যদি বিচাৰে এই চাৰ্টৰ আপুনি টাইপটো চেঞ্জ কৰিব পাৰে আপুনি ৰাইট ক্লিক যদি কৰে ইয়াত চেঞ্জ চাৰ্ট টাইপ বুলি অপশ্যন এটা পাব অ'কে চ' এই চাৰ্ট টাইপত আপুনি যদি ক্লিক কৰে ইয়াত এনেকৈ বিভিন্ন ধৰণৰ যোনবোৰ আমাৰ এক্সেলত এভেইলেবল চাৰ্টছ থাকে ইয়াত আপোনাৰ আহিব আপুনি যিয়ে চিলেক্ট কৰে কৰিব বিচাৰে কৰক
আৰু মই ধৰক ইয়াত বাবল সিলেক্ট কৰিলোঁ দেখিছে ইয়াত সেই একেটাই চাৰ্ট আপোনাৰ এবাৰ বাবল ফৰ্মেটলৈ কনভাৰ্ট হৈ গ'ল সো এইটোৱে F11ৰ কাম আপুনি ইনসাৰ্ট এ চাৰ্ট ওকে সো F12 মানে সেভ এজ আমি অলৰেডি ডিসকাস কৰিছিলোঁ সেভ এজটো কি হয় এখন শীট আপুনি শীটখন যদি F12 টিপি দিয়ে আপোনাৰ এইটো সেভ এজ ডায়লগ বক্সটো আহি যাব ওকে সেভ আৰু সেভ এজৰ ডিফাৰেন্স বুজাইছিলোঁ সেভ এজ মানে আপুনি নিজৰ কাস্টম নাম দিব পাৰে ধৰক এখন এতিয়া মই শীটখন মই যেনিবা বিচাৰিছোঁ যে যিয়ে নাম দিব লাগে দিলোঁ দি মেলি সেভ কৰি দিলে আপোনাৰ সেভ হৈ যাব সো আজি আমাৰ এপিসোড ইমানে আমি ফাংশন কিজ বিলাক F1 ৰ পৰা F12 লৈকে আমি ডিসকাস কৰিলোঁ আৰু আমি কাইলে নেক্সট এপিসোডত আমি বাকি যোনখিনি হৰুহুৰা আৰু দুই এটা শৰ্টকাট কিজ বাকি আছে এপিসোড 25ত আমি আকৌ কন্টিনিউ কৰিম আৰু মোস্ট প্ৰবাবলি কাইলে আমাৰ এক্সেলৰ লাষ্ট এপিসোড হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ কাইলে লগ কৰিম আমি এপিসোড নম্বৰ 25ত